নমস্কার বিজনেস লাইন এন বি মই মানে নিরঞ্জন বর্মন আপনার স্বাগতম জানাইছো দেখা পাইছে বরষুণের বতর মানে বরষুণের বতর কি হয় কুকুরাবিল বহুত লেতেরা হয়ে যায় মানে বগাবিল বেশি লেতরা হয় বগা যা কুকুর আছে তার কি আছে মানে বেশি লেতার হয় কলাবিল ঠিক থাকে কলাবিল হলেও মানে গম না যায় আমাৰ যিবিলাক কুকুৰা চৰাই চীনা হওক টাৰ্কি হওক কটকনাথ হওক কমপ্লিট মানে বাহিৰত এৰি দিয়াহে থাকে চব খোলা ফিল্ডটো চব বাহিৰত এৰি দিয়া আৰু ৰাতিপুৱাৰ সময় বৰ্তমান ইয়াক দানা দিছোঁ দানা খোৱাৰ পিছত মানে ঘৰত নাথাকে চব বাহিৰত যাব মানে ঘাবোন খাব চব বহুতে কয় যে চীনা কুকুৰা চৰায়ে মানে কণী নাপাৰে ঘৰত বাহিৰত কণী পাৰে তো আমাৰখিনিও কমপ্লিট ঘৰতে কণী পাৰে আৰু তাৰ্কিখিনিও মানে ঘৰতে কণী পাৰে এইটো গঁড়াল দেখা পাইছে সেই গঁড়ালত দেখা পাইছে মানে বস্তাৰে ঢাকি দিছোঁ আৰু ভিতৰতো মানে বস্তাৰে ঢাকি দিয়া আছে মাজত এনেকুৱা কাৰ্টুন এটা দিয়া আছে এই কাৰ্টুনত কণী পাৰে কণী পাৰে বা বহি যদি বেলেগ কিবা দেখা পায় তেতিয়াহ'লে কণী নাপাৰে সেইকাৰণে চাৰিওফালে বস্তাৰে ঢাকি দিছোঁ চব গঁড়ালটো বস্তাৰে ঢাকি দিছোঁ আৰু এইখিনি নতুনকৈ ৰাখিছোঁ পাঁচ পিচ কালাৰিং আছে এইটো অলপ বেলেগ কালাৰ ব্লেক নহয় ডাইৰেক্ট অলপ গ্ৰে কালাৰ এইটো আছে ব্লেক তাৰ কি আৰু এটা আছে হোৱাইট এইটো অলপ দূৰত আছে অহা নাই এইটো ত' বহুতেৰে মানে পালন কৰিব ইচ্ছা যায় কিন্তু বহুত দূৰ হয় সেইকাৰণে কিছুমানে পথত অসুবিধা হয় বা কিছুমান আহিব নোৱাৰে ত' নগাঁৱৰ পৰাও আহি আছে মোৰ ঘৰত হাজোৰ পৰাও আহি আছে ধুবুৰীৰ পৰাও আহি আছে ডাইৰেক্ট ঘৰত আহি লৈ যাই আছে কোনো ধৰণৰ অসুবিধা নাই তো আপোনালোকৰ যদি কোনোবাই ল'ব বিচাৰে আগতেও ফোন কৰিব মানে সকলো সময়ত সকলো বস্তু এভেইলেবল নাথাকে মানে ফোন কৰি সুধি ল'ব কোনটো বস্তু কেতিয়া এভেইলেবল থাকে মানে গাড়ীত পঠাব গ'লে কি হয় কেতিয়াবা গাড়ীত ল'ব নিবিচাৰে মানে গাড়ীত যদি মৰি যায় কিন্তু নমৰে তথাপিও মানে গাড়ীত ৰিস্ক নলয় মানে পইচাটো বেছিকৈ খোজে গাড়ীত পঠাই দিলে গাড়ী ভাড়া মানে যিখিনি পইচা বেছিকৈ খোজে সেইখিনি পইচাত আপোনালোকৰ আপডাউন হৈ যাব সেইকাৰণে যদি আপোনালোকে নিজে আহি লৈ যায় নিজে চাই চিন্তি লৈ যায় বহুত ভাল মানে কোনো ধৰণৰ তেতিয়া সমস্যা নহয় আপোনালোকে নিজে আহি যদি চাই চিন্তি লৈ যায় বৰ্তমান টাৰ্গিৰ পোৱালি আছে মানে এনেকুৱা ধৰণৰ কালাৰিং টাৰ্কিৰ পোৱালি আছে দেখা পাইছে কিমান ধুনীয়া কালাৰ টাৰ্কিটোৰ এইটো আছিল পোৱালি তাৰে বোলা ডাঙৰ হৈছে কিন্তু এইখিনি চিলৰ কাৰণে ৰখা নাই এইখিনি বৰ্তমান মই নিজে ৰাখি দিছোঁ আৰু এইটো মানে ইয়াৰ পৰা কালাৰিং হয় বহুত ধুনীয়া ধুনীয়া কালাৰ হয় পোৱালিবিলাক মানে এইখিনি হৈছে আমেৰিকান ৰ টাৰ্কি ৰয়েল টাৰ্কিৰ কি মানে কালাৰিংবিলাক আহে এটা আহে ব্লেক এইটো আছে ব্লেক ব্লেক হ'লেও মানে ইয়াৰ পৰা পোৱালিবিলাক মানে কালাৰিং ওলায় এইটো আছে ব্লেক ব্লেক হ'লেও পোৱালিবিলাক কালাৰিং ওলায় এই বগা আছে বগা হ'লেও বগা পোৱালি হয় কেতিয়াবা ক'লা পোৱালি হয় এনেকুৱা মানে মিক্সিং পোৱালি হয় ইয়াৰ পৰা আৰু এটা আছে ডাইৰেক্ট ব্লেক আৰু ডাইৰেক্ট হোৱাইট তাৰ পৰা মানে ক'লা আৰু বগা পোৱালি হ'লে বেলেগ কোনো ধৰণৰ কালাৰিং পোৱালি নহ'লে হয় এনেকুৱা কালাৰিং এইটো দেখা পাইছে কালাৰিং এনেকুৱা পোৱালি সেইবিলাকৰ পৰা নহয় আৰু আমাৰ ইয়াৰ পৰা যদি ক'লাও লৈ যায় ক'লাও যদি লয় পিছত মানে ইয়াৰ পোৱালিবিলাক কালাৰিং আহিব এনেকুৱা মানে বেলেগ বেলেগ কালাৰ আহিব সেইখন হৈছে আমেৰিকান ৰটাৰ্কি যিটো কালাৰিংটো সেইটো আৰু কৰ্কনা পাব কেইদিনমান পিছৰ পৰা বৰ্তমান দুটা এটা কণী পাৰি আছে কিন্তু পাৰি থাকিলেও এইবিলাক ক্ৰছ হৈ আছে যিটো বাহিৰত এৰি দি আছোঁ আৰু এসপ্তাহ দহদিন পিছত গোটেইখিনি বন্ধ কৰি দিম এটা জেগাত বন্ধ কৰি দিলে কি হ'ব তেতিয়া ক্ৰছ নহ'ব বৰ্তমান ক্ৰছ হৈ আছে এইখিনি বিক্ৰী নকৰোঁ ইয়াৰ পিছৰ পৰা মানে বিক্ৰী কৰিম যিবিলাক ক্ৰছ নহয় তেতিয়াহে বিক্ৰী কৰিম চাওক ত' মোৰ ঘৰ কামৰূপ জিলা বক সমষ্টি মালিবাৰী সত্ৰ যদি কাৰোবাক লাগে যোগাযোগ কৰিব আৰু ফাৰ্মৰ বিষয়ে যদি অধিক জানিব বিচাৰে ভিডিঅ'ত লাইক এটা কৰি ৰাখিব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব মানে সকলো ধৰণৰ আপডেট পাই থাকিব ধন্যবাদ